আচলতে তাই যিমান ধুনীয়া দেখিবলৈ সিমান ধুনীয়া বজাবলৈও জানে, ইমান ধুনীয়াকৈ ড্ৰাম ছেটটো বজাব পাৰে। আপোনালোকে চাওক, এজন সাধাৰণ ছোৱালী, আপোনালোকেও যদি ছোৱালী তেতিয়াহ'লে এইবিলাক চেষ্টা কৰক। ছোৱালী মানুহে একো কৰিব নোৱাৰে, মানুহে কয় কিছুমান কাম কৰিব নোৱাৰে, কিন্তু ছোৱালী মানুহে কৰিব নোৱাৰা কাম একো নাই, পৃথিৱীত সকলো সম্ভৱ যদি আপুনি নিজৰ ওপৰত বিশ্বাস থাকে। এইগৰাকী হৈছে আমাৰ প্ৰিয়ংকা চুতীয়া, তাইও এই যোনটো নোহোৱা সম্ভৱ কৰি দেখাইছে। আচলতে এনেকুৱা হ'ব লাগে।